হ্যালো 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 গা একদম ভাল নহয়, সেইকাৰণে কালি ক্লাছ কৰিব পৰা নগ'লে আৰু আজিও ক্লাছবোৰ বহুত ছুটি ছুটি দিয়া হ'ব, দেখিছেনে? লাইভ দিব পৰা হ'লে ভাল পালোহেঁতেন, কিন্তু এতিয়া লাইভ দিব পৰা নাই আমি, ঠিক আছে? লাইভ দিব পৰা নাই কেলে মানে লাইভত বহুত খৰচা হৈ যায় আৰু লাইভ কৰিবলৈ ইমান আমাৰ গোটেই ছিষ্টেমবোৰ আপগ্ৰেডেড নাই হোৱা যায়, ঠিক আছেনে? সেইকাৰণে আমাৰ লাইভ হোৱা নাই আৰু তাৰপৰা আমাৰ এপ ডেভেলপাৰৰ ফালৰ পৰা একো হেৰি পোৱা নাই, তেওঁলোকে আৰু কেইদিনমান ৰ'ব লাগিব বুলি কৈছে। গোটেই ছিষ্টেমখিনি হোৱা হ'লে ভাল হ'লহেঁতেন আমাৰ লাইভ কৰিবলৈ, ঠিক আছেনে? বাৰু যি নহওক, শিক্ষা শিক্ষাই পঢ়াটো পঢ়াই, যেনেকৈ নহ'লেও আমি ক্লাছ কৰিবই লাগিব। গা বেয়া কাৰণে ক্লাছবোৰ দুটামান ছুটি ছুটি হৈছে যদিও বেয়া নাপাব দেই, ক্লাছবোৰ কেইটামান ছুটি হ'ব আৰু এইকেইদিন, মানে এই দুই এদিন গা ভাল হ'লে আকৌ ঠিক হৈ যাব। ইণ্ডিয়ান জিঅ'গ্ৰাফি আজি পঢ়িম, আজি প্ৰথম ক্লাছ জিঅ'গ্ৰাফি। জিঅ'গ্ৰাফিৰ বিষয়ে যদি আগতে কিবা জানে চব পাহৰি যাওঁ, যদি জিঅ'গ্ৰাফিৰ বিষয়ে বা এম চি কিউ পঢ়িছে সেইকেইটা বেলেগ কথা, কিন্তু এনেই জিঅ'গ্ৰাফিৰ বিষয়ে ফ্ৰেছ মেমৰিত ভাল লাগে পঢ়ি পেলাই। চ' আজিৰ পৰা আমাৰ ফাৰ্ষ্ট জিঅ'গ্ৰাফি বুলি ক'লে আমাৰ মনলৈ বহুত প্ৰশ্ন আহে। চব অ'কে হৈ আছে নহয় ন? অ'কে, চ' জিঅ'গ্ৰাফি বুলি ক'লে আমাৰ বহুত প্ৰশ্ন আহে, যে জিঅ'গ্ৰাফি বুলি ক'লে আহি যায় যে ভাৰতখনৰ কেইটা ভাগত বিভক্ত, ভাৰতৰ নদ নদী কেনেকুৱা, ভাৰতৰ জলবায়ু কেনেকুৱা, ভাৰতৰ ক্লাইমেট মানে কেনেকুৱা, জলবায়ু কেনেকুৱা, গছ গছনি কেনেকুৱা, কি কি ধৰণৰ উদ্ভিদ হয়, ভাৰতত ঘাঁহ কেনেকুৱা গজে, গছবিলাক কেনেকুৱা হয়, চিৰসেউজ গছ কি, ফল মূল কি হয়, ভাৰতৰ তাৰপৰা কি ধৰণৰ বতাহ হয়, বতাহৰ গতি কেনেকুৱা, বতাহৰ নাম কি, উইণ্ড মানে ছইল কেনেকুৱা, মাটি কেনেকুৱা, কি মাটিত কি খেতি হয়, মানে ক'ত কি জলপ্ৰপাত আছে, ক'ত কি হিমবাহ আছে, ক'ৰবাত পাহাৰ ক'ত আছে, কোনখন পাহাৰত কি পোৱা যায়, কোনখন ৰাজ্যত কোনটো খনিজ সম্পদ পোৱা যায়, তেনেকুৱা ধৰণৰ বহুত প্ৰশ্ন আমাৰ মনলৈ জিঅ'গ্ৰাফি বুলি কোৱাৰ লগে লগে সেইখিনি প্ৰশ্ন আহি যায় যে আমি সেইখিনি পঢ়িব লাগিব নেকি। হয়, সেইখিনি পঢ়িব লাগিব, কিন্তু আমি এনেকৈ নপঢ়োঁ যে আমি গোটেইখিনি খিচিৰি নকৰোঁ যাতে পাহৰি যাম, ঠিক আছেনে? চ' আমি গোটেই বস্তুখিনি কেইটামান ডিভিজনত ভাগ কৰি ল'ম, ভাগ কৰি লৈ প্ৰপাৰলি এটা এটা পইণ্ট আমি ডিছকাছ কৰিম, ঠিক আছেনে? যাতে কোনোখিনি খেলিমেলি নহয়। জিঅ'গ্ৰাফি বুলি কোৱাৰ লগে লগে আমি পঢ়িব লাগিব কি জানোনে, আমি মেইনলি আমি পঢ়িব লাগিব জিঅ'লজি। জিঅ'লজি গম পাওঁ নে চবে? জিঅ'লজি পঢ়িব লাগিব, জুলজি নহয়, জিঅ'লজি পঢ়িব লাগিব। তাৰপৰা আমি এষ্ট্ৰনমি পঢ়িব লাগিব, এষ্ট্ৰনমি পঢ়িব লাগিব, এষ্ট্ৰনমি পঢ়িব লাগিব। তাৰপৰা আমি টপ'গ্ৰাফি পঢ়িব লাগিব, টপ'গ্ৰাফি এইবিলাক বহুত টান টান নাম দেখিছে শুনিবলৈ, কিন্তু এইবিলাক বহুত ইজি হৈ যাব। উইণ্ড টপ'গ্ৰাফি পঢ়িব লাগিব, আমি বতাহৰ বিষয়ে পঢ়িব লাগিব, ছইল মাটিৰ বিষয়ে পঢ়িব লাগিব, ৰিভাৰৰ বিষয়ে পঢ়িব লাগিব, ৰিভাৰত কি কি থাকে, মানে ৰিভাৰৰ তলত থকাবিলাক কি কয়, সাগৰত জোৱাৰ ভাষা কেনেকৈ আহে, কিয় হয়, সেইখিনি পঢ়িব লাগিব। তাৰপৰা আমি ৱৰ্ল্ড জিঅ'গ্ৰাফি পঢ়িব লাগিব, ৱৰ্ল্ড জিঅ'গ্ৰাফি পঢ়িব লাগিব, ৱৰ্ল্ড জিঅ'গ্ৰাফি, ৱৰ্ল্ড জিঅ'গ্ৰাফি, মানে এইখিনি গোটেইখিনি পঢ়িব লাগিব, তাৰপাছতহে আমাৰ জিঅ'গ্ৰাফি কমপ্লিটেড হ'বগৈ, হয়নে? চ' এইখিনি আমি এনেকৈ নপঢ়োঁ, আমি চব পাৰ্ট বাই পাৰ্ট পঢ়িম। ইণ্ডিয়া পঢ়িম, প্ৰথমে ইণ্ডিয়াৰ ফিজিকেল ডিভিজন পঢ়িম। ইণ্ডিয়াৰ কি হ'ব, ফিজিকেল ডিভিজন, ভূ কি ক'ব অসমীয়াত, ফিজিকেল শাৰীৰিক অৱয়ব, হয়নে? এই অৱয়বখিনি আমি পঢ়িম, মানে ভাৰতখনক কেইটা ভাগত ভাগ কৰা হৈছে, কি কি আছে ওপৰত, পানী কিমান আছে, সেই গোটেই কথাখিনি এনেকৈ পঢ়িম। চ' আমি এই যদি এই ধৰণে পঢ়োঁ তেতিয়াহে আমাৰ জিঅ'গ্ৰাফি কমপ্লিট হ'ব, নহ'লে আমাৰ জিঅ'গ্ৰাফি পঢ়ি ভাল নালাগিব, ঠিক আছেনে? চ' আমি জিঅ'গ্ৰাফি এনেকৈ পঢ়িম বুলি আজিৰ পৰা ষ্টাৰ্ট কৰিছোঁ। চ' কপি এখন লৈ ল'ব, ধুনীয়াকৈ ডাঙৰকৈ কপি এখন লৈ যাব আৰু পঢ়ি অকল ভিডিঅ'টো শুই শুই নাচাব কোনেও, একদম ছিৰিয়াছলি লওক, পে' কৰিছে আপোনালোকে, পইচা দিছে, হয়নে? একদম শুই শুই নাচাব, ছিৰিয়াছলি ভিডিঅ'টো চাবলৈ লওক আৰু একদম ভগৱানক ধ্যান কৰি পঢ়িম বুলি লাগক, কোনো ৰখাব নোৱাৰে আমাক, ঠিক আছেনে? একদম পঢ়িম বুলি লাগক কিন্তু, হা? অ'কে, চ' জিঅ'গ্ৰাফি, জিঅ'গ্ৰাফি মানে কি, জিঅ'ত বুলি কয় আমাৰ পৃথিৱীখন, আমাৰ আৰ্থখন কি হয়, সম্পূৰ্ণ ঘূৰণীয়া নহয়, ঠিক আছেনে? সকলোৱে কয় আৰ্থখন ঘূৰণীয়া, পৃথিৱীখন ডিমটোৰ দৰে, ডিম্বাকৃতি, সেইবিলাক কথা নহয়, আৰ্থখনৰ আকৃতি হ'ল জিঅ'ত, ঠিক আছেনে? জিঅ'ত মানে ওখোৰা মোখোৰা,
জিঅ'ড মানে কি উখোৰা মুখোৰা, ঠিক আছে, এই উখোৰা মুখোৰা জিঅ'ড। আৰু এই আকৃতি প্ৰকৃতিবিলাকক অধ্যয়ন ওপৰে ওপৰে অধ্যয়ন কৰাকে আমি জিঅ'গ্ৰাফী বুলি কওঁ। আৰু ইয়াৰ ভিতৰলৈ আমি পিছত সোমাই যাম, কেনেকৈ আগ্নেয়গিৰি হয়, ভূমিকম্প কি হয়, টেকটনিক প্লেট কিমান আছে কি নাই, আগ্নেয়গিৰি কেনেকৈ ওলায়, খনিজ তেল ক'ত বনে, এইখিনি আমি লাহে লাহে পঢ়ি গৈ থাকিম। চ' আজিৰ পৰা আমাৰ জিঅ'গ্ৰাফী কি আৰম্ভ হ'ব, জিঅ'গ্ৰাফী আমাৰ ইণ্ডিয়া এণ্ড ইটছ ফিজিকেল ডিভিজনখিনি আৰম্ভ হ'ব, ভূতাত্ত্বিক নহয় ভৌগোলিক বিভাজন, ঠিক আছেনে, ভাৰতৰ ভৌগোলিক বিভাজনৰ পৰা আৰম্ভ হ'ব ইণ্ডিয়ান জিঅ'গ্ৰাফী। ইংলিছ দুই এটা শব্দ যদি বুজি নাপায় অকণমান চাৰ্চ কৰি হ'লেও চাব, কাৰণ ইংলিছটো আমাক বহুত ইম্পৰ্টেণ্ট, দুই এটা আমি ইংলিছ ক'বও লাগিব জানিবও লাগিব ইংলিছ দেই। ভাৰতৰ কি ভৌগোলিক বিভাজন, ভাৰতৰ ভৌগোলিক বিভাজন, কাহটো ইমানেই বেছি হৈছে মই কথাই ক'ব নোৱাৰো বেছিকৈ। ভাৰতৰ ভৌগোলিক বিভাজন, ভাৰতৰ ভৌগোলিক মানে বিভাজন বুলি ক'লে ভাৰতখন আমাৰ ক'ৰবাত কি আছে, হিমালয় পৰ্বত আছে, ক'ৰবাত সাগৰ আছে, ক'ৰবাত সোমাই গৈছে, হয়নে? চ' এই এনেকুৱা এনেকুৱা হয়নে, আমাৰ গোটেই পৃথিৱীখন ক'ৰবাত সোমাই গৈছে, ক'ৰবাত উখোৰা মুখোৰা, ক'ৰবাত গছ গছনি পাহাৰ, ক'ৰবাত সাগৰ অচেন আছে, হয়নে? চ' এইবিলাকক কি কৰা হয়, ভাৰতখনক মানে গোটেই পৃথিৱীখনক অধ্যয়নৰ সুবিধাৰ কাৰণে এডাল কি কৰা হয়, এডাল এভাৰেজ লাইন, এডাল ইমাজিনেৰী লাইন এডাল ড্ৰ কৰি পেলাই ইয়াক ঘূৰণীয়া বুলি ধৰি লোৱা হৈছে, যাতে অধ্যয়নত সুবিধা হয়, ঠিক আছে। সেইকাৰণে আমাৰ পৃথিৱীখন ঘূৰণীয়া বুলি আমি পঢ়োঁ, ঠিক আছেনে, কিন্তু একচুৱেল পৃথিৱীখন ঘূৰণীয়া নহয়, হয়নে, একচুৱেল পৃথিৱীখন ঘূৰণীয়া নহয়, ঘূৰণীয়া বুলি আমি ধৰি লৈ পেলাই পঢ়িবলৈ আৰম্ভ কৰিম, কাৰণ নহ'লে আমাৰ ষ্টাডি কৰিবলৈ অসুবিধা হ'ব, ঠিক আছেনে। চ' ভাৰতখনৰ ভৌগোলিক বিভাজন, ভাৰতখন কেনেকুৱা, ভাৰতখন আমাৰ এনেকুৱা, ভাৰতখন আমাৰ দেখিবলৈ এনেকুৱা, এইখন আমাৰ ভাৰতখন, ঠিক আছেনে, ভাৰতখন, ভাৰতখনো এতিয়া যদি আমি লক্ষ্য কৰোঁ ক'ৰবাত কি আছে, ক'ৰবাত পানী আছে, হয়নে, ক'ৰবাত পানী আছে, ক'ৰবাত মৰুভূমি আছে, ক'ৰবাত পাহাৰ আছে, ক'ৰবাত সমতল আছে, ক'ৰবাত মালভূমি অঞ্চল আছে, ক'ৰবাত সাগৰীয় অঞ্চল, উপকূলীয় অঞ্চল আছে, হয়নে? চ' এই আজিৰ পৰা আমাৰ ভাৰতৰ আৰম্ভ হ'ব, কি আৰম্ভ হ'ব, ভাৰত আৰম্ভ হ'ব, ভাৰতৰ আমাৰ ভৌগোলিক যিবোৰ বিভাজন, কি কি বিভাজনত ভাগ কৰা হৈছে, হয়নে? প্ৰথমতে হ'ল ভাৰতৰ একেবাৰে ওপৰৰ অংশটো কি কোৱা হ'ব, একেবাৰে ওপৰৰ অংশটো কোৱা হ'ব ভাৰতৰ কি বুলি, পৰ্বতীয় অঞ্চল, ঠিক আছে। উত্তৰ ভাৰতৰ বিশাল পৰ্বতমালা, এই আগতে আমি পাইছো নহয় ন, আগতে আমি 9, 8, 7 পঢ়িবলৈ পাওঁ যে উত্তৰ ভাৰতৰ বিশাল পৰ্বতমালা কিমান ডাঙৰকে দিয়ে, চেণ্টেঞ্চটো দেখিলে ভয় লাগে, তাতকে ডাইৰেক্ট ক'লে হ'ল পৰ্বতমালা, হয়নে, উত্তৰ ভাৰতৰ বিশাল পৰ্বতমালা। যদি এক নম্বৰ আমাৰ পইণ্টটো কি হ'ব, উত্তৰ ভাৰতৰ বিশাল পৰ্বতমালা, বিশাল পৰ্বতমালা, পৰ্বত বুলি নকওঁ, পৰ্বতমালা বুলি কিয় কোৱা হ'ল, পৰ্বতমালা বুলি কোৱা কাৰণটো হ'ল যে পৰ্বতৰ লানি লানি পৰ্বত আছে, হয়নে, তাত অকল এখন দুখন পৰ্বত নাই, পৰ্বতৰ লানি লানি পৰ্বত থকাৰ কাৰণে পৰ্বতমালা বুলি কোৱা হৈছে, ৰাইট, ঠিক আছে। নেক্সট আছে এই অঞ্চলটো সমতল আছে, উত্তৰ ভাৰতৰ সমতল ভূমি, ঠিক আছেনে, এয়া কি হ'ব, সমতল অঞ্চল, এইখিনি কি হ'ব, সমতল অঞ্চল হৈ গ'ল, তাৰমানে সমান অঞ্চল এইখিনি, হয়নে, এইখিনি প্লেইন এৰিয়া, চ' ইয়াক ইংলিছত প্লেইন বুলি কোৱা হ'ব আৰু অসমীয়াত কোৱা হ'ব ইয়াক সমতল ভূমি, ইংলিছত প্লেইন আৰু ইয়াক অসমীয়াত কি হ'ব, সমতল বুলি কোৱা হ'ব, প্লেইন, ঠিক আছেনে, প্লেইন এৰিয়া আৰু ইয়াক কি কোৱা হ'ব, সমতল ভূমি বুলি কোৱা হ'ব। দক্ষিণলৈ অহাৰ লগে লগে দক্ষিণাত্য মালভূমি বুলি কয়, দক্ষিণাত্য মালভূমি, মালভূমি অঞ্চল, ঠিক আছেনে, দক্ষিণাত্য মালভূমি অঞ্চল, এইখিনি কি হ'ব, ওখ কিন্তু ওপৰলৈ সমান, সেইবিলাক জেগাত মালভূমি বুলি কোৱা হয়নে, মানে বস্তুটো ওখ থাকিব আৰু ওপৰত গৈ পেলাই সমান হৈ যাব, তাক কি বুলি কোৱা হ'ব, মালভূমি বুলি কোৱা হ'ব, তাক প্লেটিউ বুলি কোৱা হ'ব, ইংলিছত কোৱা হ'ব প্লেটিউ, PLATEU প্লেটিউ, আৰু ইয়াক অসমীয়াত কোৱা হ'ব মালভূমি অঞ্চল, মালভূমি অঞ্চল, ঠিক আছেনে। ভাৰতৰ ভৌগোলিক বিভাজনৰ আমি তিনিটা বিভাজন পালোঁ, প্ৰথমটো কোৱা হ'ব উত্তৰ ভাৰতৰ বিশাল পৰ্বতমালা, ছেকেণ্ডটো কোৱা হ'ব উত্তৰ ভাৰতৰ সমতল ভূমি, দক্ষিণাত্যৰ মালভূমি, তাৰপৰা উপকূলীয় অঞ্চল, দক্ষিণ ভাৰতৰ কি হ'ব, এই উপকূলীয় অঞ্চল, কি উপকূলীয় অঞ্চল, সাগৰৰ পাৰৰ উপকূলীয় অঞ্চল, হয়নে, ইয়াৰ চাইডে চাইডে সাগৰ আছে, চ' সাগৰৰ পাৰৰ অঞ্চলবিলাক কি কোৱা হ'ব, উপকূলীয় অঞ্চল বুলি কোৱা হ'ব, হয়নে, উপকূলীয় অঞ্চল বুলি কোৱা হ'ব, হয়নে, উপকূলীয় অঞ্চল, চ' এইখিনি কি হ'ব, উপকূলীয় অঞ্চল, চাৰি নম্বৰ কি হ'ব, উপকূলীয় অঞ্চল, উপকূলীয় অঞ্চল, আৰু এটা ভাগ হ'ব আমাৰ কি, নদীদ্বীপ, কি হ'ব আমাৰ, যিসমূহ দ্বীপ হ'ব, হয়নে, আইলেণ্ড বুলি কোৱা হয়, গ্ৰুপ অফ আইলেণ্ড অফ আৰ্কিপেলাগ বুলি কোৱা হয়, ঠিক আছেনে, আৰু কি হ'ব, নদীপসমূহ, দ্বীপসমূহ, হয়নে, দ্বীপ,
দ্বীপপুঞ্জ বা দ্বীপ হ'ব। সো এই এই বিভাজনখিনি আমি কমপ্লিট পঢ়োঁতে আমাৰ কমেও 15 দিন সময় লাগিব। এই 15 দিন সময়ত আমি ক'ত কি পৰ্বত আছে, ক'ত কি পাহাৰ আছে, ক'ত কি নৈ আছে, মানে কোনফালে দিয়ে নৈ গৈ ক'ত পৰিছেগৈ, গোটেইখিনি কথা আলোচনা কৰিম আমি অহা 15 দিন সময়। সো প্ৰথম কথা আমি কি পালোঁ এতিয়া, যে উপকূলীয় অঞ্চল, তাৰপৰা কি পালোঁ দ্বীপসমূহ, তাৰপৰা পালোঁ আমি প্লেটিউ, তাৰপৰা পালোঁ সমতল ভূমি, আৰু একেবাৰে ওপৰত কি আছে আমাৰ দক্ষিণ চৰি উত্তৰ ভাৰতৰ বিশাল পৰ্বতমালা। পৰ্বত আৰু পাহাৰ কাক কয় আমি গম পাওঁনে, পৰ্বত আৰু পাহাৰ কাক কয়, পৰ্বত আৰু পাহাৰ কাক কয়, পৰ্বত আৰু পাহাৰ, পৰ্বত আৰু পাহাৰ কাক কয় বাৰু, ধৰি লোৱা এডাল লাইন আছে, সেই লাইনডালৰ ওপৰত এনেকেনে গৈছে, এনেকেনে গৈছে, ঠিক আছেনে, আৰু এই লাইনডাল ধৰি লোৱা 10,000 মিটাৰ, ঠিক আছেনে, ঠিক আছেনে, এই 1,000 মিটাৰ, চৰি 10,000 নহয়, এই 1,000 মিটাৰৰ যদি ওপৰলৈ কিবা যায়গৈ, মানে পাহাৰবোৰ যায়গৈ, তাক পৰ্বত বুলি কোৱা হ'ব, ঠিক আছেনে। 1,000তকৈ যদি বেছি ওখ হয়, 1,000 মিটাৰতকৈ ওখ হোৱাৰ লগে লগে সেই পাহাৰবিলাকক পৰ্বত বুলি কোৱা হ'ব, আৰু এইবিলাকক পাহাৰ বুলি কোৱা হ'ব, এইবিলাক কি বুলি কোৱা হ'ব, পাহাৰ বুলি কোৱা হ'ব। একো দিগদাৰ পোৱা নাই এইখিনিলৈকে, পৰ্বত আৰু পাহাৰ কাক কয় হৈ গ'ল আমাৰ। এতিয়া আমি কি পঢ়িম, পাহাৰ পঢ়িম, নিয়মিত পৰ্বত পঢ়িম, পৰ্বতৰ মালা পঢ়িম। পৰ্বতৰ মালা বুলি কিয় কোৱা হয়, কাৰণ শাৰী শাৰী পৰ্বতৰ মালা থকাৰ কাৰণে, শাৰী শাৰী পৰ্বত থকাৰ কাৰণে কি কোৱা হয়, পৰ্বত মালা। এই যে আমি যে পিন্ধো যে মালা, হয় নাই, মালাত কি এপাহ ফুল থাকে নি, নাথাকে, সেইকাৰণে মালা বুলি কয়। চব পৰ্বতৰ মালা, তাৰমানে বহুতখিনি পৰ্বত গাঁঠি থোৱা আছে বুলি ধৰি লওঁ, যদি আমি কি হ'ব, পৰ্বত মালা হ'ব, হ'ব নহয়। এই পৰ্বতমালা ক'ত আছে বুলি ক'লোঁ মই, উত্তৰ ভাৰতৰ, উত্তৰ ভাৰতৰ এই এনেকৈ তৰোৱালখনৰ কথা যদি আমি চাওঁ, এই এনেকৈ কি আছে, পৰ্বতসমূহ আছে, ক'ত আছে, উত্তৰ ভাৰতত আছে, ঠিক আছে, এই উত্তৰ ভাৰতত পৰ্বতবোৰ আছে। আৰু এই পৰ্বতবিলাক কোৱা হয় হিমালয় বুলি, হিমালয় পৰ্বতমালা বুলি কোৱা হয়, গোটেই পৰ্বতসমূহ একেলগে বুলি কোৱা হয় হিমালয়া, হিমালয়া পৰ্বতমালা, ঠিক আছে না, হিমালয়া মাউণ্টেইন ৰেঞ্জেছ বুলি কয়, ৰেঞ্জ বুলি নকয়, অকল ৰেঞ্জ মানে পাহাৰ অকল এখন হৈ যাব পৰ্বত, চ' ৰেঞ্জেছ বুলি ক'ব, তাতে বহুতখিনি পৰ্বত তাত সোমাই থাকে, চ' হিমালয়া পৰ্বতমালা। এইটো কি হ'ব, আমি আজি হিমালয় পৰ্বতমালাৰ বিষয়ে পঢ়িম, ইয়াত কি আছে, হিমালয় পৰ্বতমালা আছে। এই হিমালয় পৰ্বতমালা 25,000 কিলোমিটাৰ কি হয়, 25,000 কিলোমিটাৰ কি হয়, ই ৰাণ কৰিছে, ঠিক আছে, একদম তাৰপৰা হিমালয় পৰ্বত, একদম নাংগা পৰ্বতৰ পৰা নামচা পাৰোৱালৈকে যিমানখিনি আছে গোটেই হিমালয় পৰ্বতখন কি হ'ব, 2,500 মানে, চৰি, অঁ ঠিক আছে, 2,500 মই লিখা ভুল হৈ গ'ল, দুটা শূন্য দিব লাগিব, 2,500 কিলোমিটাৰ পৰ্যন্ত ই বিয়পি আছে, আৰু 8,848 কি আছে মিটাৰ ই লেংথ, ইয়াৰ হাইটটো আছে, ঠিক আছেনে, ইয়াৰ হাইট আছে। গোটেই বিশ্বখনৰ, গোটেই বিশ্বত থকা পৰ্বতবিলাক য'ত গৈ শেষ হয়গৈ, তাৰপৰা আমাৰ কি হয়, হিমালয় পৰ্বতৰ আৰম্ভণি হয়, তাৰমানে ইমানেই ওখ আমাৰ হিমালয় পৰ্বত। চ' হিমালয় পৰ্বত আমাৰ ক'ত আছে ক'লোঁ মই, উত্তৰ ভাৰতৰ বিশাল পৰ্বতমালা, তাত আমাৰ হিমালয় পৰ্বত আছে, ঠিক আছেনে, তাত আমাৰ কি আছে, হিমালয় পৰ্বত আছে, হ'ব, কি আছে, হিমালয় পৰ্বত আছে, ধৰি লোৱা ইয়াত কি আছে, হিমালয় পৰ্বত আছে, ঠিক আছেনে। ইয়াত এই এনেকৈ যে হিমালয় পৰ্বতখন আছে, ইয়াত কি আছে, পৰ্বতৰ লানি লানি পৰ্বতমালা আছে, মেপখনত ভাল হ'ব চাবলৈ, ইয়াত কি আছে, লানি লানি পৰ্বতমালা আছে, কি আছে, লানি লানি পৰ্বতমালা আছে। এই হিমালয় পৰ্বতখন পৰ্বত বুলি কোৱাৰ লগে লগে ইয়াত কেইবাটাও ভাগ আছে হিমালয়খনৰ, গম পাওঁনে আমি, ইয়াত হিমালয়খনৰ কেইবাটাও পৰ্বতৰ ভাগ আছে, মানে কেইবাটাও পৰ্বতমালা আছে, তেনেকৈ 4টা পৰ্বতৰ ইয়াত মালা আছে। একেবাৰে ওপৰৰ পৰ্বতমালাটো কোৱা হ'ব কি বুলি জানোনে আমি, ট্ৰান্স হিমালয়, ইয়াক কি বুলি কোৱা হ'ব, ট্ৰান্স হিমালয়, ট্ৰান্স হিমালয়, কি ক'ব, ট্ৰান্স হিমালয়া, হিমালয় পৰ্বতৰ একেবাৰে 1 নম্বৰ ভাগটো কোৱা হ'ব ট্ৰান্স হিমালয়া, হিমালয়া, ট্ৰান্স হিমালয়া, ঠিক আছেনে, ট্ৰান্স হিমালয় বুলি কোৱা হ'ব। 2 নম্বৰ হিমালয় ভাগটো কোৱা হ'ব গ্ৰেটাৰ হিমালয়া, গ্ৰেটাৰ হিমালয়া বা বৃহৎ বুলি কোৱা হ'ব অসমীয়াত, ইয়াক বৃহৎ হিমালয় বুলি আমি ক'ব পাৰোঁ, বৃহৎ হিমালয়, হিমালয়, বৃহৎ হিমালয় পৰ্বত বুলি ক'ব পাৰোঁ, ঠিক আছেনে। এই ওপৰৰ কি ক'লোঁ মই, গ্ৰেট ট্ৰান্স হিমালয়, ট্ৰান্স হিমালয় কাক কওঁ বুলি ক'লে আপুনি এনেকৈ ভাবিব পাৰে, ধৰি লওক এখন আমাৰ ভাৰতখন, এইখন আমাৰ ভাৰতখন, এইখন ভাৰতত এইফালে হিমালয় পৰ্বত আছে, হয়নে, এইটো হিমালয় পৰ্বত আছে, এই হিমালয় পৰ্বতখন আমি এইফালৰ পৰা যিটো পাৰ্ট দেখিম সেইখিনি আমি দেখা পাৰ্ট, আৰু যিখিনি সিফালে থাকিবতো আমি নেদেখোঁ ন, সেই নেদেখা পাৰ্টটো কোৱা হ'ব ট্ৰান্স হিমালয় বুলি কোৱা হ'ব।
ঠিক আছে না, ট্ৰান্সহিমালয় বুলি কোৱা হ'ব। তাৰমানে মই এতিয়া আপোনালোকৰ ফালে মই ঘূৰি আছো, চ' এই আগফালটো ট্ৰান্সহিমালয় নহয়, মোৰ পাছফালটো আপুনি দেখা নাই, চ' এইটো হ'ব ট্ৰান্সহিমালয়। চ' হিমালয় পৰ্বতখন যদি আকৌ এবাৰ চাওঁ আমি, যদি হিমালয়খন যদি এইখন আপুনি হিমালয় পৰ্বত বুলি ধৰে, এইফালে যদি আমি দেখি থাকোঁ আৰু এইফালে নামি পেলাই সিটো ছাইডটো হ'ব ট্ৰান্সহিমালয়, ঠিক আছে না, ভাৰতৰ লগত কোনো সম্পৰ্ক নাই, ট্ৰান্সহিমালয় ভাৰতৰ সিফালে গুচি গ'ল, আৰু এইফালৰ পাৰ্টটো হ'ব আমাৰ নাম আছে আৰু মই কৈ দিছোঁ এই গ্ৰেটাৰ হিমালয়, ঠিক আছে না, গ্ৰেটা হিমালয়, তাৰপৰা আছে মৃদুল হিমালয়, তাৰপৰা আছে মৃদুল হিমালয়, মৃদুল হিমালয়, তাৰপৰা আছে শিৱালিক, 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 ঠিক আছেনে, শিৱালিক। চোৱা এইটো চাব, এই ট্ৰান্স হিমালয় হৈ গ'ল সিফালে, নামি পেলাই ওপৰতে আছে এইটো গ্ৰেটাৰ হিমালয়, ঠিক আছেনে, গ্ৰেটাৰ হিমালয়, তাৰপৰা মৃদুল হিমালয় একেবাৰে তলত আছে শিৱালিক, শিৱালিকত ভৰি দিম আমি, তাৰপৰা মৃদুলত যাম, তাৰপৰা গ্ৰেটা হিমালয় যাম, গ্ৰেটা হিমালয় সিফালে পাৰ হৈ যোৱাৰ লগে লগে কি হৈ যাব, ট্ৰান্স হিমালয় হৈ যাব, ট্ৰান্স হিমালয় আমি দেখা নাপাওঁ, ঠিক আছেনে, ট্ৰান্স হিমালয় আমি দেখা নাপাওঁ। অ'কে, এই ট্ৰান্স হিমালয় ক'ত আছে, এই ট্ৰান্স হিমালয় ক'ত আছে, ভাৰতৰ সিটো ছাইডে আছে, মানে ভাৰতৰ সিটো ছাইডে আছে, যদি এখন এনেকৈ আঁকি লওঁ, যদি এইফালে আমাৰ আছাম আছে ধৰি লওক, এইফালে ইণ্ডিয়া আছে, আছাম আছে, হয় নাই, এই আছামৰ ফালৰ পৰা দেখা পাৰ্টটো নহয়, দেখা পাৰ্টটো এইটো হৈ গ'ল আমাৰ গ্ৰেটাৰ হিমালয়, এইটো গ্ৰেটাৰ হিমালয়, এইটো হৈ গ'ল মৃদুল হিমালয়, এইটো হৈ গ'ল শিৱালিক, কিন্তু সিফালে যেতিয়া আমি গুচি যাওঁ, এই গোটেই পাৰ্টটো কোৱা হ'ব একেলগে কি বুলি কোৱা হ'ব, ট্ৰান্স হিমালয় বুলি কোৱা হ'ব, ট্ৰান্স হিমালয় বুলি কোৱা হ'ব, কিবা দিগদাৰ আছে, ট্ৰান্স হিমালয় বুলি কোৱা হ'ব। মই ক'লো ট্ৰান্স হিমালয় কোনফালে থাকিব, ট্ৰান্স হিমালয় সেইটো ছাইডে থাকিব। ট্ৰান্স হিমালয় সেইটো ছাইডে আছে আমাৰ, হৈ গ'ল, হিমালয় পঢ়ি আছো, হিমালয় পঢ়ি আছো, হিমালয় প্ৰথমটো ভাগ ক'লো মই ট্ৰান্স হিমালয়, মানে ট্ৰান্স হিমালয়, এই ট্ৰান্স হিমালয় ভাৰতত নহয়, ই চাইনা ফালে থাকে, ই কোনফালে থাকিব, এই চাইনা ফালে পৰিব, এই চাইনা ফালে পৰিব, কাৰণ ভাৰতৰ মেপখন আমি যদি এনেকৈ চাওঁ, এইফালে চাইনা আছে, ভাৰতৰ অপজিট ফালে, হয় নাই, চ' এইফালে কি হ'ব, চাইনা ফালে পৰিব, আৰু ইয়াৰ এটা পাত কাশ্মীৰৰ ফালেও পৰে, ঠিক আছে না, ইয়াৰ এটা পাত জম্মু কাশ্মীৰৰ ফালেও পৰে, ইয়াৰ এটা পাৰ্ট জম্মু কাশ্মীৰৰ ফালেও পৰে, ঠিক আছে না, চাইনা ফালে পৰা যিটো পাৰ্ট ট্ৰান্স হিমালয়ৰ, সেইফালে আছে আমাৰ কৈলাশ পৰ্বত, আমি শুনিছোঁ ন নামটো কৈলাশ পৰ্বত, য'ত আজিলৈকে কোনো মানুহে অৱতৰণ কৰা নাই, কৈলাশ মানে কি আৰোহণ কৰা নাই, কৈলাশ পৰ্বত, হয়নে, কৈলাশ পৰ্বত কোন আছে আমাৰ, চাইনাৰ ফালে আছে কৈলাশ পৰ্বত আছে, ঠিক আছেনে, কৈলাশ পৰ্বত আছে, ট্ৰান্স হিমালয় হৈছে আমাৰ এইখিনিলৈকে, একো বুজি নোপোৱা নাই, ঠিক আছেনে, ট্ৰান্স হিমালয়, ট্ৰান্স হিমালয় দুফালে আছে, মই ক'লো দুফালে আছে ট্ৰান্স হিমালয়, দুফালে আছে, ইয়াৰ একফালে আছে কি আছে, কৈলাশ পৰ্বত আছে, কোনে চাইনা, চাইনা ছাইডত কি আছে, কৈলাশ পৰ্বত, কৈলাশ পৰ্বত কাৰ জেগা হয়তো আমাৰ মহাদেৱৰ জেগা হয়নে, কৈলাশ পৰ্বত, কৈলাশ পৰ্বত, কৈলাশ পৰ্বত আছে, হয়নে, আৰু যিটো পাৰ্ট আমাৰ জম্মু কাশ্মীৰৰ ফালে পৰিছে, তাৰমানে যদি আমি এনেকৈ চাই লওঁ বস্তুটো, এই এইবিলাক আমাৰ কি হয়, হিমালয় বুলি ক'লোঁ মই, হিমালয় বুলি ক'লোঁ, হিমালয় চাৰিটা ভাগ বুলি ক'লোঁ, হয়নে, এই একেবাৰে ওপৰৰ পাৰ্টটো হৈ গ'ল আমাৰ গ্ৰেটাৰ, চৰি, এই একেবাৰে ওপৰ হিমালয় গ'ল আমাৰ কি, ট্ৰান্স হিমালয়ৰ যিটো পাৰ্ট আমি দেখা নাপাওঁ, হয়নে, ট্ৰান্স হিমালয়ৰ যিটো পাৰ্ট আমি দেখা নাপাওঁ, তাৰপৰা আহিলে গ্ৰেটাৰ হিমালয়, তাৰপৰা আহিলে গ্ৰেটাৰ হিমালয়, তাৰপৰা আহিলে গ্ৰেটাৰ হিমালয়, তাৰপৰা আহিলে মৃদুল হিমালয়, হয়নে, বা মধ্য হিমালয়, বা মধ্য হিমালয়, আৰু একেবাৰে তলৰটো হৈ গ'ল কি আমাৰ শিৱালী হিমালয়, তললৈ কি হ'ল আমাৰ শিৱালী হিমালয়, হ'লে এই ট্ৰান্স হিমালয়টো আমাৰ ভাৰতত নপৰে, ভাৰতৰ ফালৰ পৰা দেখা পোৱা নাযায়, ভাৰতৰ পৰা নামি গ'লে সিটো ছাইডে কি হ'ব, ট্ৰান্স হিমালয় পোৱা যাব, এই ট্ৰান্স হিমালয়, এই ট্ৰান্স হিমালয় ভাৰতৰ জম্মু কাশ্মীৰৰ পাৰ্টতো আছে, মানে এই জম্মু কাশ্মীৰৰ ফালে যিটো ট্ৰান্স হিমালয় আছে সেই বিষয়ে আমি এতিয়া পঢ়িম, আৰু যিটো চাইনাৰ ফালে ট্ৰান্স হিমালয় গৈছে, ট্ৰান্স হিমালয় যিটো চাইনাৰ ফালে গৈছে, তাত কি আছে ক'লো মই, কৈলাশ পৰ্বত আছে, বা আৰু কি এইটো আমাৰ
মানস সরোবর আছে, হ্যাঁ চাইনা ফলে কি আছে আমরা কলো মানে কি আছে কৈলাশ পর্বত আছে। আর যে পার্ট জম্মু কাশ্মীর পড়ছে, মানে কোথাও না জম্মু কাশ্মীর পড়ছে একটা পার্ট, হ্যাঁ জম্মু কাশ্মীর একটা পার্ট পড়ছে। তো জম্মু কাশ্মীর পড়া পার্টট আক কেবাটাও ভাগ হয়েছে, জম্মু কাশ্মীর পড়া পার্টট কেবাটাও ভাগ হয়েছে, ঠিক আছে না। জম্মু কাশ্মীর সব এটা জম্মু কাশ্মীর পড়া পার্টট কেবাটাও ভাগ হয়েছে বলে কলো। জম্মু কাশ্মীর কি ভাগ হয়েছে সব, জম্মু কাশ্মীর পড়া ভাগ দিতা হয়েছে, ই চারিটা ভাগ হয়েছে জম্মু কাশ্মীর। এই ট্রান্স হিমালয় চারিটা কি আছে পর্বত আছে, পর্বত আছে কারণ পর্বত মালা হয় হিমালয়, পর্বত মালা হয় লানি লানি পর্বতের মাজত আর লানি লানি পর্বত আছে, হ্যাঁ। তো জম্মু কাশ্মীর যে ট্রান্স হিমালয় যদি পর্বতের লানি আছে, ট্রান্স হিমালয় যদি পর্বতের লানি আছে, এই লানিট এই ধর এইডোখ আমার ভারত, এইডোখ আমার জম্মু কাশ্মীর, হয় জম্মু কাশ্মীর। এই জম্মু কাশ্মীরত আমার ট্রান্স হিমালয় সোমাই গেছে, বাকি দেখো চাইনা ফলে গুছি গেছে, কথা বাদ দিয়া, হ্যাঁ বাকি দেখো চাইনা ফলে গুছি গেছে। যেডোখ জম্মু কাশ্মীর সোমাইছে, এই জম্মু কাশ্মীর সোমার পর্বত দখরটো কেবাটাও ভাগ হয়েছে, ইয়াতো কেবাটাও সর সর পর্বত আছে, মানে পর্বত আছে, ঠিক আছে না। ইয়াতো কেবাটাও সর সর পর্বত আছে, ঠিক আছে না। ওকে, তার প্রথমটো কোৱা হয় কারাকোরাম, প্রথমটো কোৱা হয় কারাকোরাম পর্বত, কারাকোরাম কারাকোরাম। তারপর পাশত কোৱা হয় লাদাখ, তারপর কোৱা হয় লাদাখ, তারপর কোৱা হয় জাস্কার, তারপর কোৱা হয় জাস্কার, তারপর কোৱা হয় পীর পাঞ্জল, তারপর কি কোৱা হব পীর পাঞ্জল, পীর পাঞ্জল, পীর পাঞ্জল, ঠিক আছে না। সো কি হল এটা জম্মু কাশ্মীরত থাকা পাহাড়ের পাহাড়কিটার নাম কি হব, জম্মু কাশ্মীরের যে ট্রান্স হিমালয় পার্ট, এই ট্রান্স হিমালয় কনফিউজ হব নালাগে। ট্রান্স হিমালয়ের পাশত কি আছে, গ্রেটার হিমালয় আছে, মো কইছো অসমান গ্রেটার হিমালয় আছে, তার লগে আছে মিডল হিমালয় আছে বা মধ্য হিমালয় আছে, তার লগে শিবালিক আছে, হয়নে। এই ট্রান্স হিমালয়ের জম্মু কাশ্মীর থাকা পার্টটির কথা কই আছো আমি। ট্রান্স হিমালয় জম্মু কাশ্মীর চারিটা পাহাড় হয়েছে, সেই চারিটা পাহাড়ের নাম হল কারাকোরাম, লাদাখ, জাস্কার, পি পাঞ্জল। কারাকোরাম, লাদাখ, জাস্কার, পি পাঞ্জল, কি হল কারাকোরাম, লাদাখ, জাস্কার, পি পাঞ্জল। চাইনা ফলে যে পার্ট কৈছে তাক কৈছে কৈলাশ পর্বতের নাম দিয়া হয়েছে, কৈলাশ পর্বতের নাম দিয়া হয়েছে, হব হব। এই কারাকোরাম পর্বতর পর্বত এখন এখন হয় পর্বত হয়, হ্যাঁ এখন কি হয় পর্বত হয়, তাত গ্লেসিয়ার পোৱা যায়, গম পোৱা নাই, গ্লেসিয়ার মানে হিমবাহ বুলি কয় নাকি, এই অসমীয়া টার্মটো চাই লওয়াচোন, গ্লেসিয়ার, হ্যাঁ গ্লেসিয়ার, জি এল এ সি আর ই আর, গ্লেসিয়ার পোৱা যায়। গ্লেসিয়ার মানে কি, সেই তেনেকুৱা বহুত বরফ থকা জায়গা, যু জায়গার বরফ বহু হাজার বছর ধরে গলায় নাই আজিলেকে, ঠিক আছে না, তার গ্লেসিয়ার বুলি কোৱা হয়। এই কারাকোরামত কেবাটাও গ্লেসিয়ার আছে, ঠিক আছে না। এই কারাকোরামত কি কি আছে, কেবাটাও গ্লেসিয়ার আছে, সেই গ্লেসিয়ারখিনির ভিতর হল সিয়াচিন গ্লেসিয়ার, সিয়াচিন গ্লেসিয়ার, হয়নে, সিয়াচিন গ্লেসিয়ার, ঠিক আছে, সিয়াচিন গ্লেসিয়ার, বাল্টরো গ্লেসিয়ার, বাল্টরো গ্লেসিয়ার, বাল্টরো গ্লেসিয়ার, বিয়াফো গ্লেসিয়ার, বিয়াফো গ্লেসিয়ার, গ্লেসিয়ার, হিস্পার গ্লেসিয়ার, হিস্পার নহয় হিস্পার, হিস্পার গ্লেসিয়ার, হিস্পার গ্লেসিয়ার, হয়নে, আর বিলাফোর্ড, আর কি আছে, বিলাফোর্ড, বিলাফোর্ড গ্লেসিয়ার, বিলাফোর্ড গ্লেসিয়ার, এই তেনেকে কেবাটাও ইম্পর্টেন্ট গ্লেসিয়ার পোৱা যায়, কত পোৱা যায়, কারাকোরামত পোৱা যায়, ঠিক আছে না, কত পোৱা যায়, জম্মু কাশ্মীর কারাকোরামত পোৱা যায় গ্লেসিয়ার, হব। এই কারাকোরাম কি হয়, একটা পর্বত হয়, পর্বতত এইকটা গ্লেসিয়ার পোৱা যায়, যিকটা গ্লেসিয়ার মানে কি, যত বরফ বহুত হাজার বছর ধরে নাই গলা তা গ্লেসিয়ার বলে কোৱা হয়। এটা কারাকোরাম ধরে গেল, এখন আমার ট্রান্স হিমালয়, আর কারাকোরাম এখন কি পর্বত, হয় না, এখন কারাকোরাম পর্বত হল, এখন কারাকোরাম পর্বত। এই কারাকোরাম পর্বতত শৃঙ্গ থাকিব, সব পর্বততে কি থাকিব, শৃঙ্গ থাকে, শৃঙ্গ মানে কি, পিক, পিক বলে কয়, পিক শৃঙ্গ, হ্যাঁ শৃঙ্গ মানে ওখ যেডোখ ঠাই শৃঙ্গ, হ্যাঁ এই শৃঙ্গ কি আছে, এই শৃঙ্গবিল হিসাব করা হয়। আর এই কারাকোরামক আমি শর্ট ফর্মত কে বলে কব পো, লাদাখক আমি শর্ট ফর্মত এল বলে কব পো, জাস্কারক আমি জে বলে কব পো, পি পাঞ্জলক আমি পি বলে কব পো, হ্যাঁ। সো কারাকোরামক যেটা শৃঙ্গবিল হিসাব করব, ওয়ান টু কে নাম দিব, ওয়ান টু থ্রি ফোর ফাইভ সিক্স সেভেন এনেকে নাম দিব, হ্যাঁ নাম দিব। এই কে যেটা রিপ্রেজেন্ট করব কারাকোরামক, সো ইয়ার উখটো কোনটো, সেকেন্ডটো, হ্যাঁ যদি ইয়ার উখটো কোনটো হব, সেকেন্ডটো, সো ইয়ার নাম দিয়া হব কে টু, কে টু, হ্যাঁ কে টু মানে কারাকোরামটো, কারাকোরামত থাকা আটাইতকৈ উখ শৃঙ্গটো কি হব, কে টু, তার মানে গডউইন অস্তি,
গম পালো নে আমি? কেয়াটো কত আছে? কেয়াটো কাৰাকৰামত আছে। কাৰাকৰাম কত আছে? কাৰাকৰাম আমাৰ যিটো ট্ৰান্স হিমালয়ৰ এটা পাৰ্ট যিটো ভাৰতত আছে, হয়নে? চ' ভাৰতৰ আটাইতকৈ ওখ শৃংগটো বুলি ক'লে কি হ'ব, আটাইতকৈ হায়েষ্ট পিকটো কি হ'ব আমাৰ? কেয়াটো হ'ব। ক'ত আছে এই? ই ক'ত আছে? কাৰাকৰামত আছে, হ'ব। চ' কাৰাকৰাম পৰ্বতৰ আটাইতকৈ ওখ শৃংগটো বুলি ক'লেও কেয়াটো, ভাৰতৰ হিমালয়ৰ আটাইতকৈ ওখ শৃংগটো বুলি ক'লেও কেয়াটো হ'ব, মাউণ্ট এভাৰেষ্ট বুলি ক'লে ভুলতো নহ'ব। কাৰণ কেলে মাউণ্ট এভাৰেষ্ট নেপালত আছে। মাউণ্ট এভাৰেষ্ট ক'ত নাই? মাউণ্ট এভাৰেষ্ট ভাৰতত নাই, মাউণ্ট এভাৰেষ্ট নেপালত আছে। চ' মাউণ্ট এভাৰেষ্ট কি নহয়? ভাৰতৰ ওখ শৃংগ নহয়। ভাৰতৰ ওখ শৃংগ বুলি ক'লে কি হ'ব? কেয়াটো হ'ব। ভাৰতৰ ওখ শৃংগ বুলি ক'লে কি হ'ব? কেয়াটো হ'ব। কেয়াটো কেলে হ'ব? কাৰণ কেয়াটো ক'ত আছে? কেতু মানে গৰ্ডুইন অষ্টিন, ই ক'ত আছে? কাৰাকৰামত আছে। কাৰাকৰাম এটা কি হয়? কাৰাকৰাম এটা পৰ্বত হয়। এইটো পৰ্বত ক'ত আছে? জম্মু এণ্ড কাশ্মীৰত আছে, ট্ৰান্স হিমালয়ৰ এটা অংশ। ঠিকে আছে, বুজি পাই আছো? একো দিগদাৰ পোৱা নাই? এই লাডাখত এটা পৰ্বত আছে, বহুত ওখ ঢালযুক্ত এটা পৰ্বত, এনেকুৱা ওখ ঢালযুক্ত পৰ্বত, তাত যদি কোনোবা মানুহ যদি যাবলৈ হয় বহুত ৰিস্ক লৈ যাবলগীয়া হয়, সেই তেনেকুৱা পৰ্বত তাৰ নাম হ'ল ৰাকাপচি। এই ৰাকাপচি পৰ্বতটো ক'ত আছে? লাডাখত আছে। মই দেখিব পৰীক্ষাত আহে পাৰে ৰাকাপচি পৰ্বতটো ক'ত আছে, এই ৰাকাপচি পৰ্বতটো আছে লাডাখত আছে। ৰাকাপচি পৰ্বতটো ক'ত আছে? লাডাখত আছে। চ' কাৰাকৰামৰ ভাগকেইটা হৈ গ'ল, কাৰাকৰাম, লাডাখ, জাস্কাৰ, প্ৰিপাঞ্জল, এইকেইটা ক'ত আছে? জম্মু এণ্ড কাশ্মীৰত আছে। আৰু এই গ্লেচিয়াৰ, ইম্পৰ্টেণ্ট গ্লেচিয়াৰকেইটাৰ নাম হৈ গ'ল বাল্টৰো গ্লেচিয়াৰ, বিয়াফো গ্লেচিয়াৰ, হিস্পাৰ গ্লেচিয়াৰ, চিয়াচিন গ্লেচিয়াৰ আৰু বিলাফল্ড গ্লেচিয়াৰ। ঠিক আছে নে? বিলাফল্ড গ্লেচিয়াৰ। এইখিনিলৈকে কাৰো ডাউট নাই চাগে? ডাউট থাকিলে কমেণ্ট ছেকশ্যন আছে, কমেণ্ট ছেকশ্যনত কমেণ্টটো কৰি থবা, মই কাইলৈ ক্লাছত সেইকেইটা ডাউট চাই পেলাই আকৌ ক্লিয়াৰ কৰিম। ঠিক আছে নে? সেইকেইটা চাই আকৌ মই ক্লিয়াৰ কৰিম। তো ট্ৰান্স হিমালয়ত আৰু চাগে ক'ব লগা নাই, কেতু কোৱা হৈ গ'ল, লাডাখৰ কথা হৈ গ'ল, জাস্কাৰ প্ৰিপাঞ্জল ইমান ইম্পৰ্টেণ্ট নহয়, ট্ৰান্স হিমালয় হৈ গ'ল। ট্ৰান্স হিমালয় যদি কোনোবা যদি বুজি পোৱা নাই নি বাৰু এতিয়াও, বুজি নাই পোৱা যেন লাগিছে, কাৰাকৰাম, লাডাখ, জাস্কাৰ, প্ৰিপাঞ্জল, হয়নে? এইটো মই ট্ৰান্স হিমালয় ভাগটো দেখুৱাইছো দেই, ট্ৰান্স হিমালয়ৰ ভিতৰত জম্মু কাশ্মীৰৰ ভাগ, জম্মু কাশ্মীৰ তাত আছে মানে, চ' সেইখিনিলৈকে আহিছোঁ। চ' হৈ গ'ল কাৰাকৰাম পৰ্বত, লাডাখ, জাস্কাৰ, প্ৰিপাঞ্জল, হয়নে? এই কাৰাকৰামৰ এই দুই নম্বৰ শৃংগ, এইটো কোনটো হয়? এই দুই নম্বৰটো কি শৃংগ? এই শৃংগটোৰ নাম কি? কেটু। এই শৃংগটোৰ নাম কি? কেটু। শৃংগ মানে পিত, মানে আটাইতকৈ ওখ যিডোখৰ ঠাই, হয়নে? সেইডোখৰ কি বুলি কোৱা হ'ব? কেটু বুলি কোৱা হ'ব, কেটু বুলি কোৱা হ'ল। চ' এইটো কি হ'ব এতিয়া? ট্ৰান্স হিমালয় আমাৰ শেষ হ'ল। ট্ৰান্স হিমালয়ৰ ভিতৰত আৰু একো নাই, ট্ৰান্স হিমালয় বুজি পালোঁ। ট্ৰান্স হিমালয় চাইনা চাইডে পৰিব, চাইনাত আছে কৈলাশ পৰ্বত আৰু ভাৰতত জম্মু কাশ্মীৰত আছে কি আছে? জাস্কাৰ, লাডাখ, প্ৰিপাঞ্জল হৈ গ'ল আৰু কাৰাকৰাম, আৰু কাৰাকৰামত থকা পৰ্বতখিনিৰ নাম ক'লোঁ। হিমালয়া, হিমালয়া প্ৰথমটো পাৰ্ট কমপ্লিট, ট্ৰান্স হিমালয়, ট্ৰান্স হিমালয়া, ট্ৰান্স হিমালয়া, ট্ৰান্স হিমালয়া ক'ত পৰে? চাইনাত পৰে। আৰু ই ক'ত পৰে? আৰু জম্মু এণ্ড কাশ্মীৰত পৰে, জম্মু এণ্ড কাশ্মীৰত পৰে। চাইনাত পৰে কি? কৈলাশ পৰ্বত, ক'লো মই, কৈলাশ পৰ্বত, কৈলাশ পৰ্বত আৰু মানসৰোবৰ, মানে মানসৰোবৰ। ঠিক আছেনে? জম্মু কাশ্মীৰত কি পৰে? জম্মু কাশ্মীৰত পৰা ক'লো মই কাৰাকৰাম, লাডাখ, জাস্কাৰ, জাস্কাৰ আৰু কি? প্ৰিপাঞ্জল। এই কাৰাকৰামৰ গ্লেচিয়াৰ আহিলে, কি গ্লেচিয়াৰ ক'লো মই? হিস্পাৰ গ্লেচিয়াৰ, বাল্টৰো গ্লেচিয়াৰ, বিয়াফো গ্লেচিয়াৰ আৰু কি? চিয়াচিন গ্লেচিয়াৰ, হয়নে? চিয়াচিন গ্লেচিয়াৰ, গ্লেচিয়াৰ বুলি তাক কোৱা হয় যিবোৰ জেগাৰ, যিবোৰ জেগাৰ কি বৰফ বহুত দিন নগলাকে থাকে, বহুত দিন নগলাকে থাকে, হৈ গ'ল। এই কাৰাকৰামত কি আছে? কাৰাকৰামত আছে কেটু আছে। কাৰাকৰামত কি আছে? কেটু আছে। এই কেটু কি হয়? ভাৰতৰ ভিতৰত আটাইতকৈ ওখ শৃংগ, বা কাৰাকৰামৰ ভিতৰত আটাইতকৈ ওখ শৃংগ, মানে শৃংগ, বা ভাৰতৰ হিমালয়ত থকা আটাইতকৈ ওখ শৃংগটো বুলি ক'লে, পিকটো বুলি ক'লে কি হ'ব? এই কেটু হ'ব। ঠিক আছেনে? কেটু মানে গডউইন অষ্টিন, হৈ গ'ল। অ'কে, ট্ৰান্স হিমালয় কমপ্লিট। তাৰপৰা আহিলে আমাৰ গ্ৰেটাৰ হিমালয় বা বৃহৎ হিমালয়, বা কি হ'ব? বৃহৎ হিমালয়। ইয়াক আমি ট্ৰান্স হিমালয় বুলিয়ে লিখিম, এই আমি যিসকলে অসমীয়াত লিখিম সেইসকলক ট্ৰান্স হিমালয় লিখিম। তাৰপিছতো আহিলে বৃহৎ হিমালয়,
বৃহৎ হিমালয়, বৃহৎ হিমালয় 6100, 6100 ইয়ার কি হব হাইট হব কি 6100, 6100 মিটার কি হব ইয়ার হাইট হব, ই কি হব বৃহৎ হিমালয় হব। ধরে লওয়া এই হিমালয় পর্বত, এই হিমালয় পর্বত এফালে আছে ইন্ডিয়া, এফালে আছে ইন্ডিয়া, ঠিক আছে না, আর এফালে আছে চাইনা, এফালে আছে চাইনা, এই চাইনা ফালা পার্ট কি কোয়া হব ট্রান্স হিমালয়, আর এফালে উঠি গিয়ে প্রথম যুক্ত ফুটহিল, ফুটহিল বলে কয় না, ফুটহিল পার্ট কোয়া হব আমার শিবালিক বলে কোয়া হব, আর শিবালিক তো উঠি পেলায় অকমান গিয়ে পেলায় কোয়া হব মিডল হিমালয় বা মধ্য হিমালয় বলে কোয়া হব, আর এই মধ্য হিমালয় পড়া উপরলে গিয়ে আমি পাম কি গ্রেটার হিমালয়, আমি ইয়াত কি পাম গ্রেটার হিমালয় পাম, গ্রেটার হিমালয় বা বৃহৎ হিমালয় পাম, আর এফালে পার হয়ে যাওয়ার লগে কি হব গোটাই পার্ট কি যাব ট্রান্স হিমালয় হয়ে যাব, ট্রান্স মানে আমি এফালে যে আমার সিফালে সাইড মানে দেখা নোপা সাইড হয়ে গেল। আর এই এটা আমি কি চাম বৃহৎ হিমালয় বিষয়ে চাম আমি, মানে আর মো কলো যে বৃহৎ হিমালয় আটাইতক ওখ পার্ট 6100 কি হয় ইয়ার এভারেজ হাইট কি হব 6100 ইয়ার হাইট হব। সো বৃহৎ হিমালয় পর্বতর কারণে বিখ্যাত, পর্বত মালার কারণে বিখ্যাত, যদি আমি এখন পর্বতর ধরে লো এখন এখন মানে এডাল এডাল রশি আর ইয়াত আমি পর্বতব সিলাই যাম, ঠিক আছে না, পর্বত সিলাই যাম আর পর্বত মালা বানাম। এই হিমালয় পর্বতত পর্বত মালা মানে বৃহৎ হিমালয় আরম্ভ হয় পাকিস্তানের পর, পাকিস্তানের একেবারে উপর আছে নাঙ্গা পর্বত, ঠিক আছে না, নাঙ্গা পর্বত, ঠিক আছে, আর একেবারে শেষ হয়ে গে, শেষ হয়ে গে কোর শেষ হয়ে গে ই শেষ হয়ে গে অরুণাচলের নামসা বারোয়া, ই কোর শেষ হয়ে গে অরুণাচলের নামসা বারোয়া, ঠিক আছে না, সে কোপা আরম্ভ পাকিস্তানের নাঙ্গা পর্বত, নান্দা নহয় নাঙ্গা, নাঙ্গা পর্বত, ঠিক আছে না, নাঙ্গা পর্বত, এই নাঙ্গা পর্বতত এই বৃহৎ হিমালয় এখানে হিমালয়ের নাম খুব বেশি ইম্পর্টেন্ট, ঠিক আছে না, নাঙ্গা পর্বত, নাঙ্গা পর্বত, ঠিক আছে, নাঙ্গা পর্বতের পর অলপ আহি উত্তরাখণ্ডত আমি দুখন পর্বত পাম, কামেট বলে এখন পাম, আমি কি বলে পাম কামেট বলে পাম, কামেট পাম আর নন্দা দেবী পাম, ঠিক আছে না, কামেট বলে পাম, কামেট বলে এখন পাম, কামেট আমি এনেকে নিলিখো আমি ইয়াত সিম্বলটো দিও পাহাড়ক, আর এখন পাম আমি নন্দা দেবী পাম, কামেট পাম আর নন্দা দেবী পাম, ইয়াত কি পাম আমি কামেট, কামেট বলে এখন পাম আর এখন কি আমি নন্দা দেবী, নন্দা দেবী, নন্দা দেবী বলে আমি দুখন পর্বত পাম। এই কামেটর পশ্চিম ফালে কিছু সর সরু পর্বত আছে যাক হয় আমি প্রায় শুনো যে আমার মানুষবিল যায় বদ্রীনাথ কেদারনাথ যমুনেত্রী গঙ্গোত্রী, হয় হে বদ্রীনাথ কেদারনাথ যমুনেত্রী ত্রিশূল এইবিল ইয়াত আছে, কত আছে কামেট পর্বতর পশ্চিম ফালে, কামেট পর্বতর পশ্চিম ফালে কি আছে বদ্রীনাথ কেদারনাথ গঙ্গোত্রী যমুনেত্রী ত্রিশূল, হ্যাঁ বদ্রীনাথ কেদারনাথ গঙ্গোত্রী যমুনেত্রী ত্রিশূল, পর্বতখিনির নাম একদম মনত রাখি লাম, একদম সহজ মনে রাখবে, নাঙ্গা পর্বতর পর পার হয়ে আমি কামেট পাম, কামেট পায় আমি নন্দাদেবী পাম, নন্দাদেবীর আগত আর কামেটর আগত পশ্চিম ফালে কি আছে কেটামান সর সর পর্বত আছে, মানে মানে পর্বতে আছে সেইকটা কোয়া হব কি বলে কোয়া হব নন্দা সরি কি আসলে বদ্রীনাথ কেদারনাথ যমুনেত্রী গঙ্গোত্রী আর কি আছে ত্রিশূল, এই সর সর পর্বতখিনি পাম। আবার কি বললো আমি কামেট পালো, কামেট পাই আমি নন্দাদেবী পালো, নন্দাদেবী পার পাশতে আমি এই উত্তরাখণ্ড শেষ হবো এখানে, এইখানে উত্তরাখণ্ড শেষ হয়ে মানে ভারত শেষ হয়ে পেলে আমি নেপালত প্রবেশ করি, নেপালত সোমায় প্রথমত পর্বত কোয়া হব ধৌলাগিরি অন্নপূর্ণা মানাসলু, ধৌলাগিরি অন্নপূর্ণা মানাসলু গৌরী শঙ্কর, গৌরী শঙ্কর ছ অয় ছ অয় বলে এখন পর্বত আছে ছ অয়, ঠিক আছে না, কি পাম আমি পার হয়ে কি পাম আমি আমি পার হয়ে পাম ধৌলাগিরি অন্নপূর্ণা মানাসলু গৌরী শঙ্কর ছয়ু, ঠিক আছে না, মেকালু, তারপর কি আমি মেকালু, মেকালু তারপর ভারত আর নেপালের সীমাত, ভারত আর নেপালের সীমাত আছে কাঞ্চনজঙ্ঘা, ভারত আর নেপালের সীমাত কি আছে কাঞ্চনজঙ্ঘা, সরি কাঞ্চনজঙ্ঘা আগত কি আছে আমার মাউন্ট এভারেস্ট, মানে কাঞ্চনজঙ্ঘা আগত কি আছে মাউন্ট এভারেস্ট, মাউন্ট এভারেস্ট আছে, ওকে মাউন্ট এভারেস্ট, আর মাউন্ট এভারেস্ট পার হয়ে পেলায় আমি কি পাম কাঞ্চনজঙ্ঘা, আমি কি পাম কাঞ্চনজঙ্ঘা পাম, কাঞ্চনজঙ্ঘা কি হয় ভারত আর নেপালের বর্ডার কি আছে কাঞ্চনজঙ্ঘা আছে, ঠিক আছে, আর একেবারে শেষত কি আছে যে নামসা বারোয়া, ঠিক আছে, নামসা বারোয়া কত আছে অরুণাচল প্রদেশত কি আছে আর আরু এ আর অরুণাচল প্রদেশ, অরুণাচল
কেছে নামচা বাৰুৱা পৰ্বত আছে, হয়নে? চ আমি পৰ্বত মালাডালত পৰ্বতবোৰ লগাই গলো, কি বুলি কলো প্ৰথমে, নাংগা পৰ্বত কোন আছে, পাকিস্তান আছে নাংগা পৰ্বত, নাংগা পৰ্বত, তাৰপৰা আছে আমাৰ কি বদ্ৰীনাথ, কেদাৰনাথ, যমুনেত্ৰী, গংগোত্ৰী, ত্ৰিশূল, হৈ গ'ল সেইখিনি। তাৰপৰা আহিলে কামেট, তাৰপৰা আহিলে নন্দা দেৱী, কামেট, নন্দা দেৱী, তাৰ ভাৰতত চাবা, তাৰপৰা নেপালত সোমালে, নেপালত পৰ্বতবোৰৰ নাম হ'ল ধৌলাগিৰি, ধৌলাধাৰ নহয়, ধৌলাধাৰ আমি বেলেগত পাম, ধৌলাগিৰি, অন্নপূর্ণা, মানাসলু, গৌরী শঙ্কর, ছ অয়ো, মেকালু, মাউন্ট এভারেস্ট, তারপর আমি কি পালো, কাঞ্চনজঙ্ঘা। কাঞ্চনজঙ্ঘা কোন আছে, ভারত আর নেপাল বোর্ডার কি আছে, কাঞ্চনজঙ্ঘা আছে। তারপর অরুণাচলত কি পামগে, আমি অরুণাচলত আমি নামচা বাৰুৱা পর্বত পামগে। সো এইখিনি হয়ে গেল আমার বৃহৎ হিমালয়ের পর্বত, ঠিক আছে, কোন হয় বৃহৎ হিমালয়ের পর্বত। কিবা দিগদার পাইছো নেকি, আমি কিবা দিগদার পাইছো নেকি, সব এনেকে মুখত আহিব লাগিব, ঠিক আছে না, সব এনেকে মুখত আহি যাব লাগিব, সব পর্বতনা মুখত আহিব লাগিব। ইন্ডিয়ান পলিটি শেষ হওয়ার লগে লগে, সরি, ইন্ডিয়ান জিওগ্রাফি শেষ হওয়ার পাছত, ওয়ার্ল্ড জিওগ্রাফি শেষ হওয়ার পাছত, ম্যাপ শেষ হওয়ার পাছত, আমার গোটেই বিশ্বত যিমানখিনি দেশ আছে সকল দেশের নাম মুখস্থ হয়ে যাব আপনাদের, গোটেই দেশের নাম মনত আহি যাব, গোটেই দেশের নাম গাই দিব পাৰিব, হলহলিয়াকে কোনো দিগদার নোহাকে গাই দিব পাৰিব। সো ঠিক আছে না, কিবা দিদা পাইছো, এইখিনিলেকে একো দিগদাৰ নাই। প্ৰথমে কি চালো আমি, এই হিমালয় মানে ভাৰতৰ ভৌগোলিক বিভাজনসমূহ চালো, ভাৰতৰ ভৌগোলিক বিভাজন আমি কি পালো, ভাৰতৰ ভৌগোলিক বিভাজন আমি পালো, ভাৰতখনক আমি ভাগ কৰি ল'লো, প্ৰথমটো ক'লো উত্তৰ ভাৰতৰ বিশাল পৰ্বতমালা, বিশাল পৰ্বতমালা ক'লো, তাৰপৰা আহিলে উত্তৰ ভাৰতৰ সমতল ভূমি, তাৰপৰা আহিলে দক্ষিণাত্যৰ মালভূমি অঞ্চল, তাৰপৰা আহিলে উপকূলীয় অঞ্চল, তাৰপৰা আহিলে দ্বীপসমূহ, হৈ গ'ল। তো সেইখিনিলে পিছত যাম। সো প্রথমে আহিলো আমি হিমালয় পর্বত, হিমালয় পর্বত কি হয়, উত্তর ভারতের বিশাল পর্বতমালা, ই কোরপরা আছে, ই একদম জম্মু কাশ্মীরের পরা পাকিস্তানের ওসরের কলেকে আছে, নামচা বাৰুৱালৈকে আছে, হল। ইয়ার দৈর্ঘ্য কি, 2500 কিলোমিটার, কার দৈর্ঘ্য, হিমালয় পর্বতের দৈর্ঘ্য 2500 কিলোমিটার, হয়ে গেল। জাস্কার, পীরপাঞ্জল, লাদাখ, হয়ে গেল, সেইখিনি আমি পড়িলো। তারপর আমি কারাকোরাম পড়িলো, তারপর আমি কি পড়িলো, বৃহৎ হিমালয় পড়িলো, বৃহৎ হিমালয়ত আমি কি পালো, বৃহৎ হিমালয় পৰ্বতৰ কাৰণে বিখ্যাত, হয়নে, বৃহৎ হিমালয় পৰ্বতৰ কাৰণে বিখ্যাত, বহুতখিনি পৰ্বত ইয়াত পোৱা যায়। সেই পৰ্বতখিনিৰ ভিতৰত যিখিনি পৰ্বত আমাৰ ক'ত আছে, নেপালত থকা পৰ্বতখিনি হ'ল এইখিনি। কি ক'লো, আকৌ এবাৰ ৰিভাইজ কৰক, আকৌ এবাৰ কওক মোৰ লগত, ধৌলাগিৰি, অন্নপূৰ্ণা, মানাসলু, ধৌলাগিৰি, অন্নপূৰ্ণা, মানাসলু, গৌৰী শংকৰ, ছ অয়ো, মেকালু, মাউণ্ট এভাৰেষ্ট, আৰু কি, কাঞ্চনজংঘা, আৰু শেষত কি আছে, অৰুণাচল পৰ্বতৰ নামচা বাৰুৱা, আৰু নাংগা পৰ্বত কোন আছে, পাকিস্তানত আছে। চ' আগৰ পৰ্বতকেইটা কি আছিলে, গংগোত্ৰী, যমুনেত্ৰী, কেদাৰনাথ, বদ্ৰীনাথ, ত্ৰিশূল, হৈ গ'ল। গংগোত্ৰী, যমুনেত্ৰী, কেদাৰনাথ, বদ্ৰীনাথ, ত্ৰিশূল, হৈ গ'ল আমাৰ কি হ'ল, বৃহৎ হিমালয় কমপ্লিট, বৃহৎ হিমালয় আমাৰ কমপ্লিট, হিমালয়ৰ বৃহৎ হিমালয় কমপ্লিট। এই হিমালয় ফৰ্মেশ্যনটো গম পাওঁ নাই আমি, কেনেকৈ হিমালয় পৰ্বতৰ গঠন হ'ল, গম পাওঁনে? ট্ৰান্স হিমালয় কমপ্লিট, গ্ৰেটাৰ হিমালয় কমপ্লিট, গ্ৰেটাৰ হিমালয় 6100 ইয়াৰ এভাৰেজ হাইট হয়, ইয়াত বহুতখিনি পৰ্বত পাহাৰ পোৱা যায়, ঠিক আছে, ইয়াত গ্লেচিয়াৰো পোৱা যায়, একদম ঠাণ্ডা জেগা হয়, গ্লেচিয়াৰ পোৱা যায়, ঠিক আছে নে, গ্লেচিয়াৰ ইয়াত কি পোৱা যায়, এইখিনি পোৱা যায়, কি পোৱা যায়, গ্লেচিয়াৰ বহুত ইয়াত পোৱা যায়, ঠিক আছে নে, বৃহৎ হিমালয় পৰ্বতখিনি হৈ গ'ল। তাৰপৰা আহিলে মৃদুল হিমালয় বা মধ্য হিমালয় বা কি হয়, মধ্য হিমালয়, মধ্য হিমালয়, মধ্য হিমালয় কি হ'ব, মধ্য হিমালয় কি হ'ব, গাটো একদম বেয়া, আৰু নকৰোঁ নেকি আজি, এইখিনিতে ষ্টপ কৰোঁ দেই, কাইলৈ পৰা আকৌ মধ্য হিমালয়ৰ পৰা কণ্টিনিউ কৰি, ঠিক আছে নে, কাইলৈ পৰা মধ্য হিমালয়ৰ পৰা কণ্টিনিউ কৰি দিওঁ, মানে একদম পুৰা বুকু বিষাই গৈছে, হা।